আজি বিশ্ব গড় দিবস আৰু 22 ছেপ্টেম্বৰৰ দিনটো বিশ্ব গড় দিবস হিচাপে পালন কৰি অহা হৈছে। দহ চনত দক্ষিণ আফ্ৰিকাত বিবেচনা কৰি আজিৰ দিনটোত বিশ্ব গড় দিৱস হিচাপে পালন কৰাৰ এক সিদ্ধান্ত গ্ৰহণ কৰা হয়। গড়ৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি এক সমাজত এক সচেতনতা বৃদ্ধিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছিলে, যাতে গড়ৰ বংশ বৃদ্ধি হ'ব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। যিয়ে নহওক, আজি বিশ্ব গড় দিৱস, আজি 22 ছেপ্টেম্বৰ আৰু আজিৰ দিনটোত আমি যদি এশিঙীয়া গড়ৰ কথা নাপাতোঁ তেতিয়াহ'লে নিশ্চয় আধৰুৱা হৈ ৰ'ব। গতিকে কাজিৰঙাৰ কথা যদি আমি পাতোঁ, কাজিৰঙাত এশিঙীয়া গড় চাবৰ বাবে বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা যথেষ্ট সংখ্যক পৰ্যটক প্ৰতি বছৰে আগমন ঘটা দেখিবলৈ পোৱা যায়। অৱশ্যে এইখিনিতে আন এটা কথাও উল্লেখ কৰিব লাগিব যে নিপন শইকীয়া বোলা যিগৰাকী টুৰিষ্ট গাইড তেওঁৰ কোৱা ধৰণে যে এই মুহূৰ্তত যদি আমি চাবলৈ যাওঁ যে বিগত সময়ছোৱাত কাজিৰঙালৈ যিমানসকল পৰ্যটক আহিছে তেওঁলোকে কেৱল এশিঙীয়া গড় চাবৰ বাবে নহয় বাঘ চাবলৈ অহা দেখিবলৈ পোৱা গৈছে। দুহেজাৰ দহ চন মানলৈকে গঁড়ে সংকট দিছিলে, সংকটত দেখা দিছিলে গোটেই বিশ্বত, মানে গঁড়ৰ সংখ্যা কমি গৈছিলে, খুব পোচিং হৈছিলে, নেচাৰেল ডেথ হৈছিলে, আপোনাৰ বন ধ্বংসৰ পৰা আদিকে কৰি চোৰাং চিকাৰীয়ে গঁড় হত্যা কৰাৰ ক্ষেত্ৰত গঁড়ৰ সংকটে দেখা দিছিলে। তাৰপাছত আপোনাৰ গোটেই ৱৰ্ল্ডত এটা এৱাৰনেছ কৰিছিলে যে এই প্ৰাণীবিধ আমি জীয়াই ৰাখিব লাগিব বুলি, আৰু তাৰপাছত সেই এৱাৰনেছৰ পাছতেই 2010 চনত পোন প্ৰথমবাৰ বাবে আপোনাৰ আফ্ৰিকাত বিশ্ব গঁড় দিৱস পালন কৰা হয়, আফ্ৰিকাত কৰিছিলে। তাৰপাছত 2011 চনমানৰ পৰা সমগ্ৰ বিশ্বতে গঁড় দিৱস পালন কৰা হয়। আন এটা দেখিবলৈ পোৱা গৈছে, যদি আমি গড়ৰ কথা কওঁ তেতিয়াহ'লে বিগত বহু সময় বহু বছৰ ধৰি পেলাই দেখিবলৈ পোৱা গৈছিলে যে চোৰাংভাৱে গড় হত্যা কৰা হয়, গড়ৰ খৰ্গ বিক্ৰী কৰা হয়, আৰু ধাৰাবাহিকভাৱে বিশেষকৈ 2000ৰ পৰা আৰম্ভ কৰি 2000 চনৰ পৰা আৰম্ভ কৰি সেই ক্ষেত্ৰত গড় হত্যাৰ ক্ষেত্ৰত যথেষ্ট সংখ্যা বৃদ্ধি পাইছিলে। আৰু 21 বছৰত কাজিৰঙাত এতিয়ালৈকে যথেষ্ট সংখ্যক গড় নিধন কৰা হ'ল, 189টা গড় হত্যা কৰা হৈছে কাজিৰঙাত। কিন্তু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে যে গড়ৰ যি হত্যা বা গড় নিধন যজ্ঞ বুলিয়ে কৈছোঁ, গড় নিধন যজ্ঞ সমাপ্তি ঘটিছে বুলি ক'লেও ভুল কোৱা নহ'ব। আমি যদি তথ্য অনুযায়ী চাওঁ তেতিয়াহ'লে 2021 বৰ্ষত মাত্ৰ এটা গড়হে হত্যা কৰা হৈছে, কিন্তু তাৰ তুলনাত যদি চোৱা যায় তেতিয়াহ'লে 2000 বৰ্ষৰ প্ৰতিটো বছৰতে এনেধৰণে গড় হত্যা কৰা হৈছিলে, আৰু 2013-14 বৰ্ষতো গড় হত্যাৰ ঘটনা বৃদ্ধি পাইছিল, 27টা পৰ্যন্ত গড় হত্যা কৰা হৈছিলে। কিন্তু বৰ্তমান গড় হত্যা হোৱা নাই, সেয়া এটা সঁচাকৈ ভাল দিশ। গড় সুৰক্ষিত হৈ আছে আৰু ক'ব পাৰি এক প্ৰকাৰ যে কাজিৰঙাত গড়ৰ বাবে সুৰক্ষিত এক বিচৰণস্থলীলৈ পৰিণত হৈছে।